নিউজ 18 অসম নর্থ ইষ্টৰ ডিজিটেল লাইভলৈ মই দিবাকৰ দাসে স্বাগতম জনাইছো আৰু যেহেতু আজি কলিয়াবৰ কলঙৰ বানৰ আজি নটা দিন অতিক্ৰম কৰিলে আৰু দেখা গৈছে এতিয়াও কিন্তু আশ্ৰয় শিবিৰতে আশ্ৰয় লৈ আছে বহু লোকে নিজৰ ঘৰখন লৈ কিন্তু উভতি যাব পৰা নাই কলঙৰ কিন্তু এতিয়াও বৈ আছে পানী ব্ৰহ্মপুত্ৰৰ যি বানে কলঙৰ মাথাউৰি ভাঙি হাতীমৰা মাথাউৰি ভাঙি যি প্ৰলয়ংকাৰী বান সৃষ্টি কৰিছে তাৰ আজি নটা দিন হ'ল আৰু এতিয়াও দেখা গৈছে আশ্ৰয় শিবিৰতে বহু লোক আশ্ৰয় লৈ আছে নিজৰ ঘৰখন লৈ কিন্তু এতিয়াও উভতি যাব পৰা নাই মই দেখুৱাম ইয়াৰ দৃশ্য এয়া হৈছে কলিয়াবৰ জখলামাণ্ডাৰ যি দেৱসত্ৰ অঞ্চল আৰু এই অঞ্চলৰ লোকসকলে এনেদৰে এই ৰাস্তাৰ কাষত এনেদৰে অস্থায়ী শিবিৰ স্থাপন কৰি তেওঁলোকে ইয়াত আছে আৰু বিগত নটা দিনে এনেদৰে তেওঁলোকে জীৱন অতিবাহিত কৰিছে আৰু এনেদৰে আশ্ৰয় শিবিৰতে প্ৰশাসনৰ ফালৰ পৰা তেওঁলোকক খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকক প্ৰদান কৰি আহিছে আৰু তাৰ সমান্তৰালকৈ দেখা গৈছে কিছু সংগঠন ব্যক্তি বিশেষ বা বেচৰকাৰী সংস্থাই ইয়াত তেওঁলোকক খাদ্য প্ৰদান কৰিবলৈও আহিছে আৰু এই মুহূৰ্ততো এটা দল আহিছে গুৱাহাটীৰ পৰা আমি সেই দৃশ্যও দেখুৱাম আৰু দেখুৱাইছোঁ এয়া আশ্ৰয় শিবিৰত এনেদৰে এইসকলো একেলগে এই ৰাস্তাৰ কাষতে এনে আশ্ৰয় শিবিৰ স্থাপন কৰি তেওঁলোকে থাকিবলগীয়া হৈছে আৰু এইসকল লোকক সাহাৰ্য প্ৰদান কৰিবলৈ এই মুহূৰ্তত আহিছে গুৱাহাটীৰ আশ্ৰয় সেৱা কেন্দ্ৰৰ পৰা এটি দল আৰু তেওঁলোকে এই দেৱসত্ৰ গাঁৱৰ যি আশ্ৰয় শিবিৰত আশ্ৰয় লৈ থকা লোকসকলক কিছু খাদ্য সামগ্ৰীকে ধৰি অত্যাৱশ্যকীয় সামগ্ৰী তেওঁলোকে প্ৰদান কৰিবলৈ ইয়ালৈ অহা দেখা গৈছে আমি দেখুৱাম সেই দলটো তেওঁলোকে এই মুহূৰ্তত এই স্থানতে আছে আমি দেখুৱাম সেই দৃশ্য এনেদৰে খাদ্য সামগ্ৰী লৈ তেওঁলোক ইয়াত উপস্থিত হৈছে আৰু তেওঁলোকে এইসকল লোকক তেওঁলোকে এইসমূহ খাদ্য প্ৰদান কৰিবলৈ ইয়াত উপস্থিত হৈছে আমি সম্ভৱতঃ তেওঁলোকৰ মন্তব্য ল'ম আপোনালোক ক'ৰ পৰা আহিছে আমি তেজপুৰৰ পৰা আহিছোঁ আমি হিউমেন ৰাইটছ ছ'চিয়েল জাষ্টিছ ফৰাম আৰু আশ্ৰয় সেৱা গৃহ আমি একেলগে আহি এইখিনি কাম কৰিছোঁ নিশ্চয়কৈ আৰু এগৰাকী আছে কি কি সামগ্ৰী আপোনালোকে আহিছে বা আজি কি উদ্দেশ্যে ইয়ালৈ আহিলে উদ্দেশ্য হ'ল আগতেও কৈছোঁ যে বানপীড়িত লোকসকলৰ কাৰণে অকণমান আমি সকাহ দিবৰ কাৰণে চেষ্টা কৰিছোঁ সাধ্য অনুসৰি গতিকে আজি আহিছোঁ আমি হিউমেন ৰাইটছ ছ'চিয়েল জাষ্টিছ ফৰাম আৰু আশ্ৰয় সেৱা কেন্দ্ৰৰ মই নিজে স্বত্বাধিকাৰী তো আমি এটা মানক কৰিলোঁ যে এওঁলোকৰ ওচৰত আহি অকণমান তেওঁলোকৰ সহাৰি আগবঢ়াব পাৰোঁ নেকি তেওঁলোকৰ ওচৰত তাকে উদ্দেশ্য কৰি আজি আহিলোঁ ইয়াতে আছে চাউল বিস্কুট আলু তেল পানীৰ বটল পিঁয়াজ আৰু কলগেট চাবোন এইখিনি লৈ আহিছোঁ এইসকল বৰ্ণাট্য কাষত তেওঁলোক থিয় হৈছে যিহেতু তেওঁলোক এই বৰ্ণাট্যক কিছু সাহাৰ্য প্ৰদান কৰিবলৈ আহিছে কিয়নো বিগত নটা দিনে এইদৰে আশ্ৰয় শিবিৰত তেওঁলোকে আশ্ৰয় লৈ আছে তেওঁলোকৰ ঘৰখন এৰি যিহেতু তেওঁলোকৰ ঘৰখন পানীত এতিয়াও ডুবি আছে তাৰপিছত দেখা গৈছে তেওঁলোকে এতিয়াও আশ্ৰয় শিবিৰতে আছে দিন ৰাতি পাৰ কৰিছে ইয়াতে প্ৰশাসনে তেওঁলোকক যাৱতীয় সা সুবিধা দিছে কিন্তু তাৰ সমান্তৰালকৈ দেখা গৈছে বেচৰকাৰী সংস্থা কিছুমানো ওলাই আহিছে সু হৃদয়বান কিছুমান লোক ওলাই আহিছে এইদৰে এইসকল বৰ্ণাট্যকক তেওঁলোকে থিয় দিছে তেওঁলোকক কিছু সাহাৰ্য আগবঢ়াবলৈ তেওঁলোক আগবাঢ়ি আহিছে এক প্ৰশংসনীয় পদক্ষেপ এই বৰ্ণাট্যত বৰ্ণাট্যক সহায় কৰিবলৈ এইসকলক আহিছে আমি দেখুৱাইছোঁ সেই দৃশ্য তেওঁলোকে এইদৰে প্ৰতিটো আশ্ৰয় শিবিৰলৈ গৈ আশ্ৰয় শিবিৰত বাস কৰা লোকসকলক এনেদৰে সাহাৰ্য প্ৰদান কৰা দৃশ্য আমি দেখুৱাই আছোঁ নিউজ 18ৰ এই ডিজিটেল সম্প্ৰচাৰৰ জৰিয়তে আৰু দেখুৱাই আছোঁ এনেদৰে এইসকল লোকৰ কাষত থিয় হৈছে তেওঁলোক আৰু তেওঁলোকে বৰ্ণাট্যক এনেদৰে কিছু সাহাৰ্য প্ৰদান কৰা দেখা গৈছে আৰু এয়া আমি দেখুৱালোঁ কলিয়াবৰ জখলামাণ্ডাৰী দেৱসত্ৰ গাঁৱৰ এই দৃশ্য দেখুৱালোঁ কিয়নো কলঙৰ বানে যি কলিয়াবৰ প্ৰলয়ংকাৰী মানে যি দুৰৱস্থাৰ সৃষ্টি কৰিছে বা সকলোৱে ঘৰ দুৱাৰ উটুৱাই লৈ গৈছে এতিয়াও বহু ঘৰ পানীৰ তলতে আছে এইসকল লোকে এতিয়াও আশ্ৰয় শিবিৰতে আশ্ৰয় লৈ আছে আৰু এইসকল লোকক সহায় কৰিবলৈ আগবাঢ়ি আছে এনেধৰণৰ সংগঠন আৰু তেওঁলোকক কিছু খাদ্য সামগ্ৰীৰ লগতে কিছু অত্যাৱশ্যকীয় সামগ্ৰী প্ৰদান কৰা পৰিলক্ষিত এইসকল লোকৰ এই কাৰ্যক কিন্তু এতিয়া সকলোৱে শলাগ লৈছে